तो गुड मॉर्निंग गाइस तो आको एटा भिडिओ आपन सबको स्वागत जनाइसु तो আজি আজি হৈছে 5 নৱেম্বৰ তো আমা আজি খানা এটা আয়োজন কৰা আছে মানে আজি সেন্ডি আছে না দেওবাৰু তো মাঝে মাঝে এনজয় কৰি থব লাগে আপোনাক লাগে দেখি থাকে তো আমাটো খানা চলি থাকে না তো আমি খানা খাব যাও এতিয়া বেছি নাই 5 জন আছে আইটেম বিলাক দেখা দিম মই কি কি আছে এ আমাৰ লগত বাবু আছে আমি গৈ আছো এতিয়া যাম মানে এতিয়া ৰেডি হোৱা নাই বাৰু বস্তু বিলাক আনিব গৈছে না আকো তো আমি যাম আপোনাক দেখাই দিম কি কি খাম কি কি নাখাওঁ তো গৈ পায় কি লগে লগে আৰু মানে বস্তু যোগাৰ কৰা আৰম্ভ কৰিলোঁ আৰু মানে খানা মেইন না সোনকালে খাব লাগে তো ইয়া সব বহুত বিষ এয়া জীৱন দা আমাৰ বাচন ধুই আছে খানা নোখোৱা আগতে বাচন ধুইছে চাফা কৰি আছে তো জুই আৰম্ভণি হৈ গ'ল এতিয়া খানাৰ ষ্টাৰ্টিং আৰম্ভ হৈ গ'ল এতিয়া এয়া গ ব্ৰইলাৰ গাহৰি আছে ডিমখিনি ক'ত বাৰু ইয়াতে মাংস ষ্টিক আনিছে পুৰিব ইয়াতে মাংস পুৰিব গাহৰিখিনি নাখালে কেনেকৈ গাহৰি আমি নাখাওঁ বাৰু এই মানুহগৰাকীয়ে খাব এই মানুহগৰাকীলে আধা চাওক ৰাস্তা পুৰা হৈ আছে চাওক এইবিলাক কিবা কৰি আছে এইবিলাক যোগাৰ চলি আছে এয়া ব্ৰইলাৰ এই অলপ হেৰি কৰি কৈ দিয়া অলপ পাতল পাতল কৰি দিয়া আপুনি অচুনটো এনেকৈ গুচাব নালাগে জাপানৰ মেচিন আছিল জাপানৰ মেচিনটো কাম চলি আছে এতিয়া জলকীয়াও পিঁয়াজে মাংস পুৰা হৈ গ'ল মেইন কাৰিকৰ ৰং বিৰঙৰ মচলা হৈ গ'ল জাপানৰ মেচিনটো কি কি কালাৰ হৈ গৈছে মজাকে ক্লিয়াৰ আছে গুটিটো নহ'লে বৰ বেয়া কৰে নহয় গুটি খোপা ওলাই থাকিলে গোটেই গুটিটো পিছা নালাগে থাকোন এটা স্পীড থাকি আনিলে কিমান বঢ়িয়া বোলে এইটো থাকোন থাকোন এখন তো লাহেকৈ আমাৰ ইয়াত ডিম বইল হৈ গ'ল তো ডিমটো গুচাই লওঁ ব্ৰেকফাষ্ট জীৱনটা স্পেচিয়েল কি বনাইছে বুঢ়া মাংস এয়া মজা আছে মাল মাংস আমি হৈ আছে খাই গৈ আছো মেইন কাৰিক কণ্টেক্ট কৰিব পাৰে জীৱন দা কণ্টেক্ট কৰিব পাৰে আপোনালোকে তো ব্ৰইলাৰ পিছত এয়া গাহৰি ডিমটো খালোৱে আমি গাহৰি বনাই আছে আকৌ জীৱন দাই ড্ৰাই ফ্ৰাই হ'ব ন ড্ৰাই ফ্ৰাই হ'ব তো এইবিলাক মাংস হোৱাৰ পিছত লাহেকৈ ভাতটো উঠাই দিলোঁ আৰু ভাতটো হোৱাৰ পিছত আমাৰ খানা হৈ যাব না তো চবে হৈ ৰখি আছে ভাতখিনি কেতিয়া হ'ব বুলি আৰু তো অলপ পাছতে আৰু বহি ল'লোঁ ভাত হৈ গ'ল খানা আমাৰ কি আৰু মাংস আৰু ভাতহে সেয়াই মেইন আৰু পাঁচটা মানুহে খাব দেই গাহৰি আমি নাখাওঁ এইটো মেইন মেইন গাহৰি খোৱা এইফালে চাওক এইফালে চাওক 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 এইফালে চাওক অঁ ছোৱালী খোৱা ছোৱালী চাব যাব বাবুজে ক'ব মই নাখাওঁ নহয় তই ইউটিউবত পাইছিলো তুই বাহুন মানুহ হয় গাহৰি খোৱা ফাঁচি বুলি কৈ দিয়া না বাবুজে ক'ব এই লগৰকেইটা ধেমালিয়ে কৈছিলে তো এনেই খোৱা আৰম্ভ কৰি দিলোঁ আৰু বাদ দিয়ক ভিডিঅ' পাছত কৰিম ভিডিঅ' হৈ এতিয়া প্ৰথমত খোৱাটো মেইন না তো খাই নৰখক খানা খাই বৈ এতিয়া এণ্ডিং আৰু এতিয়া ঘৰত যাব ওলাইছোঁ আমি দিয়ক এণ্ডিঙৰ সময়ত চাওক ধুনীয়া ছানছেটৰ ভিউ পানী বৈ বৈ গৈ আছে এইফালেও পানী